কাঠমান্ডুত উজলিল অসমৰ অথৰ্ব অৰ্জুন হাজৰিকা, লগতে উজলিল আন কেইবাজনো শিশু স্কেটাৰ। অসম ৰুলাৰ স্কেটিং সন্থাৰ উষ্ম আদৰণি কণমানি স্কেটাৰসকলক দিছপুৰ গ্ৰাউণ্ডত অনুষ্ঠিত এই অনুষ্ঠান। অনুষ্ঠানত উৎফুল্লিত হৈ পৰে বিজয়ী প্ৰতিযোগীসকল, উৎফুল্লিত অভিভাৱক প্ৰশিক্ষকসকল। প্ৰতিযোগিতাখনত অথৰ্ব অৰ্জুনে লাভ কৰে দুটাকৈ গ'ল্ড মেডেল। 16টাতকৈ অধিক গ'ল্ড মেডেল লাভ কৰে অসমৰ পৰা যোৱা স্কেটাৰ দলটোৱে। ব্ৰঞ্জৰ মেডেলসহ মুঠ 29টা মেডেল লাভ কৰে দলটোৱে। ইণ্ডো নেপাল ৰিয়েল ৰোলাৰ স্কেটিং চেম্পিয়নশ্বিপ প্ৰতিবাদখনত মুঠ 100জন প্ৰতিযোগীয়ে যোগদান কৰে। ভাৰত আৰু নেপালৰ কেইবাখনো ৰাজ্যৰ পৰা যোগদান কৰিছিল প্ৰতিযোগীসকল। উল্লেখযোগ্য যে দুটাকৈ গ'ল্ড মেডেল অৰ্জন কৰা অথৰ্ব অৰ্জুন ৰাজ্যৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা আৰু জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱাৰ পুত্ৰ। অথৰ্ব বীৰ অৰ্জুনে ইয়াৰ পূৰ্বেও বহুকেইটা প্ৰতিযোগিতাত ভাগ লৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। তুমি কিমান দিন খেলিছা? এইটো প্ৰেক্টিচ কিমান দিন কৰিছিলা? ভাল লাগিল, খেলি ভাল লাগিল। নেপালত তুমি কি পালা গ'ল্ড মেডেল? কেইটা? দুটা গ'ল্ড মেডেল পালা। ঠিক আছে, আৰু সিহঁতে সদায় ৰাতিপুৱা 5টাত আহি কিনে প্ৰেক্টিচ কৰে, 5টাৰ পৰা আপোনাৰ 7টামানলৈকে। তাৰপিছত সিহঁতে ঘৰত যায় আৰু ঘৰৰ পৰা সিহঁতে ইভেন স্কুলো যায় ৰাতিপুৱাৰ কাৰণে। আমাৰ অফ নাই, স্কুল অফ নাই। এতিয়া আমাৰ টাইম হেৰি ডেটটো আমাৰ সেনেকুৱা স্কুল অপেনৰ টাইমতে আছে। আৰু সিহঁতে আৰু স্কুলৰ পৰা আহি কিনে সিহঁতে খালী বেগটো থৈ কিনে সিহঁতে ইয়াতে গ্ৰাউণ্ডলৈ আহে প্ৰেক্টিচ কৰিবৰ কাৰণে। আপোনাৰ আমি তেতিয়া কৰোঁ, আপোনাৰ আমি 7টাৰ পৰা কৰোঁ, 7টাৰ পৰা আমি ৰাতি 9টা বজালৈকে আৰু প্ৰেক্টিচখিনি কৰোঁ। তাৰপিছত আমাৰ গোটেই বাচ্ছাখিনি, আমাৰ কেইজনমান বাচ্ছা আছিল নেশ্যনেল খেলা আৰু কেইটামান আমাৰ ফ্ৰেছ বাচ্ছা আছিল, যে আমি ভবা নাছিলোঁ বাৰু সিহঁতে মেডেলটো আনিব বুলি। তাৰপিছত সিহঁতে গোটেইকেইটা বাচ্ছা আমাৰ মেডেল আনিছে। ইভেন আমাৰ 15 বাচ্ছাই পাৰ্টিচিপেট কৰিছিলে, 15 বাচ্ছাৰ আপোনাৰ কি কয় দুটাকৈ ইভেণ্ট হৈছিলে। তো আমাৰ দুটাকৈ ইভেণ্ট হ'লে আমাৰ 2টা ইভেণ্টত যদি দুটাতেই জিকে তেনেহ'লে 30 হয় 15 ল'ৰা ছোৱালীত। আৰু আমাৰ কিন্তু এটা কম আহিলে, আমি 29টা মেডেল আনিলোঁ। তাৰে মাজত আমাৰ আহিছে গ'ল্ড, আহিছে আপোনাৰ 16মান আহিছে, 16তকৈ বেছিও আহিব পাৰে অলপমান। আৰু আপোনাৰ ব্ৰঞ্জ 2টা, চিলভাৰ 4টা। 11-14 তাৰিখৰ কেইখন দেশে অন্তৰ্ভুক্ত? আপোনাৰ ইয়াতে আমাৰ 2খন দেশে আছিল, ইণ্ডিয়া আৰু নেপাল। তো আমাৰ তাৰে মাজতে আপোনাৰ হাৰিয়ানা আছিলে যেনেকৈ, বা দিল্লী আছিলে, আসাম আছিলে ইণ্ডিয়াৰ পৰা, আৰু সেনেকুৱা আমাৰ কেইখনমান ষ্টেট আছিলে তাৰে পৰা। তাৰপাছত আৰু নেপালৰ আছিলে কেইজনমান। টোটেল আমাৰ 100ৰ ওপৰত বাচ্ছা হৈছিলে তাতে, ইণ্ডিয়া আৰু নেপাল মিলি কিনে। বাছ সেইখিনি আৰু আছিলে আৰু। নিউজ ডেস্ক, এনিটাইম 24।